Hello everyone, good morning. Aaj eta travel blog loi ahisu aru aji ami ahi asu etia Guwahati le aru ami har din tu rasile thae thae khube beshi borukun aru pisphale ya bohi ahisu jia moy aru dhunu aru agphale ase ekhet aru dada dangor dada ahise aru ami hotate ahilu du dinor karone aru jiman kon paru video bur kori dekhuabole chesta korim aru ya ami etia Guwahati le ahi asu je bukakat paluhi etia puri bhaji khai lo aru iman borukun e phale nami boi pora na আৰুয়া বুকাখাটৰ ফেমাস পুৰি ভাজি আৰু আমি আহিলে প্ৰায়ে এখন হোটেলতে খাওঁ আৰু এখনৰ নাম হৈছে বালাজি পুৰি ভাজিৰ টেষ্ট লৈ আছো চাটনি আৰু এইটো পুৰি Yeah, it's a Buhibai Mondi. Arumi Akile Dorkon Korum, Dunuaro Zia Fale, Elevandor called this Aru Kazironga Parho, a cabaret astra, Kakotia Semondito, Aru A Buhibai Mondi Road, Guwahati, Hazua Kora, Pribu, Gari, Roy, Hevaha Kore. Aruya, Ketaman Kolkini Bandor Kabaledisu. Aruya, Miahi Guwahati Humaluhi, Aru Hutelekonote Dinor Bhatkas Kabalelusu. Yahuse Cream Dia Chicken. Aruya, Miahi Room Paluhi, Hulostul Hotoka Karne Mo Sound to Mutkori Disu. Aramietia Suhi Guest House, Amar Flat or Sorote, Notunke Guest House Seta Bonaise, Tinima Manhe Hose, Tate Duta Room Lolu. Asolotami Flatro Kamote Ahisu Guwahatile. আৰু ওচৰতে যিহেতু থাকিম কাম কৰিবলৈ সুবিধা হ'ব আৰু লাষ্টৰ কামখিনি কৰি আছে মিস্ত্ৰিয়ে আৰু ইয়া নেক্সট ডে ৰাতিপুৱা অপেন ষ্টলতে আমি খাইছো চাহ আৰু পুৰি ভাজি খুবেই ভাল লাগে মাঝে মাঝে এনেদৰে খাও আৰু আপোনালোকৰ কোনে কোনে এনেদৰে খাই ভাল পায় বাৰু জনাব কমেন্টত আৰু ইয়া এতিয়া আহিলো সিটি সেন্টাৰলৈ মেইন উদ্দেশ্য হৈছে জিয়া ইয়াতে গেম খেলিব অকণমান আৰু বেছি সময় নাই যেহেতু দুদিনৰ কাৰণে গৈছো আৰু মেক্সিমাম টাইম ট্ৰেফিক জামতে ফসিবলগিয়া হয় আৰু আহিয়ে প্ৰথমতে খেতে পালে ইয়া মাসাজ চেয়ার তাতে অকণমান কৰিবলৈ লৈছে আজি প্ৰথম কৰিব কেনেকুৱা লাগিছে বৰিদিনা সেৱামে লাগিছে বৰিয়া লাগিছে সগিৰা মুদি মজা লবা আগ আৰু এতিয়া আহিছো গেমৰ সেকচনলে জিগাই খেলিব আৰু তাৰ মাজতে এতিয়া অৰ্ডাৰ কৰা হল KFC ধুনুৱে লৈ আহিছে আৰু আমি তিনিটাই বহি খাবলে ললো আৰু এখেতে যেহেতু চিকেন নাখায় কাৰণে এক থালি অৰ্ডাৰ কৰিছে আৰু গেম পাৰ্লাৰ থকা ফ্লৰতে আছে এই ফুড কোৰ্টখন আৰু আমি বেছি দেৰি থকা নাই তাতে অলপ দেৰি ঘূৰা পকা কৰাৰ পিছতে আমি গুচি আহিলো আৰু এবাৰ একো মার্কেটিং কৰা নাই যিহেতু আমি বেলেগ কামতহে গৈছিলোঁ আৰু হাতত একেবাৰে সময়ো নাই তাতে মোৰ ভিডিঅবোৰ ভালকৈ কৰিব পৰা নাই যিহেতু মোবাইলটো পৰি কেমেৰাৰ লেন্সখন স্ক্ৰেচ পৰিলে আৰু সেকাৰণে এতিয়া মই যে ভিডিঅবোৰ কৰি আছো সেইবোৰ সব একেটৰ মোবাইলেদি কৰিছোঁ সেকাৰণে গুটেইবোৰ ভালদৰে কৰিব পৰা নাই আৰু তাৰ পাছত গধুলিলে আমি ইয়া সোমাইছো ফেমাস মিঠাইৰ দোকান ডাউনটাউনতে আছে গোবিন্দম আৰু যিসকল গুৱাহাটীতে থাকে বা যিসকলে গোবিন্দমলৈ গৈছে তেওঁলোকেতো গম পাইছে আৰু ইয়াতে খুব ভাল মিঠাই পোৱা যায় আৰু আমি গুৱাহাটীলৈ গ'লে প্ৰত্যেকবাৰে সোমাই আহোঁ ইয়াত আৰু এতিয়া ইয়াতে এতিয়া একাপ চাহ খাবলৈ লৈছোঁ আৰু লগতে মোৰ ভাইটিও আহিলে আৰু সি যে নতুনকৈ চাকৰি পায় গুৱাহাটীতে পষ্টিং হৈছে বুলি কৈছিলোঁ আৰু তাৰ ফালৰ পৰাই আজি ইয়াৰ চাহকাপ খুৱাইছে গোলাপ জামুন আৰু চাহ আৰু ইয়াতে খাবলৈ বেলেগ বেলেগ আইটেমো পোৱা যায় মোৰ পাৰ্চনেলি ফেভাৰেট হয় ডোচা ইয়াৰে আৰু এতিয়া নাখাও যিহেতু অলপ পাছতে আমি ৰেষ্টুৰেণ্ট যাম ভাত খাবলৈ আৰু ইয়াৰ বহি আছো এতিয়া ৰাভাজ কিটচেনত আৰু এই ৰাভাজ কিটচেনতো খাবলৈ ভাল গোবিন্দমৰ একেবাৰে ওচৰতে আছে আৰু আমি আগতেও খাইছোঁ আৰু এয়া হৈছে চিকেন ড্ৰাই ফ্ৰাই আৰু লগতে আছে ড্ৰাইকে ভজা আলু
আৰু এইফালে লৈছো ডাল ফ্রাই প্লেইন রাইস আৰু এইফালে আছে বাটাৰ নান আৰু ইমান হেভি কে লোৱা নাই একেবাৰে সিম্পল কে লৈছো জিয়া রাইজে খাব লাগে জানুম্বা জিয়া মই আৰম্ভ কৰিছো অৰ্ডি এপিনে আৰু ইয়া হৈছে নেক্সট ডে আমি ৰাতিপুৱাই গুৱাহাটীৰ পৰা আহিলোঁ শিৱসাগৰলৈ আৰু এতিয়া ইয়াৰ ৰখিছোঁ আমনিত ইয়াতে নিউ ৰাজকমল হোটেল আপোনালোকক দেখুৱালোঁ একদম হাইৱেৰ কাষতে আছে আৰু ইয়াতে সোমালোঁ ব্ৰেকফাষ্ট কৰিবলৈ আৰু যথেষ্ট চাফা হয় আপোনালোকে আহোঁতে যাওঁতে কেতিয়াবা সোমাব পাৰে দৰকাৰ হ'লে আৰু সুবিধা হ'ব বুলি মই সেয়ে দেখুৱাই দিলোঁ আৰু মোৰ মোবাইলটো যিহেতু বেয়া হ'ল সেইকাৰণে এওঁ মোবাইলেদি ভিডিঅ' কৰিছে যে কথাটো কৈ দিছে থালিখনো দেখাইছোঁ আৰু মানুহকো দেখাইছোঁ বুলি আৰু তাৰ পাছতে আমি এতিয়া আহি আছোঁ কাজিৰঙা পালোহি আৰু এইখিনিতে দাদাই ক'লে সোমাওঁ বুলি হলং বুলি এখন ৰিজৰ্ট আছে তাতে আমি সোমালোঁ ভিতৰলৈ যোৱা নাই যিহেতু এণ্ট্ৰি পাছ ল'ব লাগিব আৰু আমাৰ হাতত ইমান সময়ো নাই সেইকাৰণে বাহিৰে বাহিৰে চাই মেলি আমি অলপ ৰ'লোঁ তাতে আৰু ভিতৰতে তলৰ ফালে এখন ৰেষ্টুৰেণ্টো আছে আণ্ডাৰগ্ৰাউণ্ড টাইপত এইফালে আপোনালোকক অকণমান দেখুৱাইছোঁ ইয়াৰ পৰিৱেশটো আৰু গুৱাহাটীলৈ আহোঁতে যাওঁতে দেখি থাকোঁ চিম্পাঞ্জী ষ্টেচুটো কিন্তু ভিতৰত কেতিয়াও সোমাই চোৱা নাছিলোঁ আৰু ৰিজৰ্টখন আছে বুলি আৰু এতিয়া গম পালোঁ যিহেতু পিছত কেতিয়াবা আহিব লাগিব আৰু আপোনালোককো পৰিৱেশটো অকণমান দেখুৱাই দিছোঁ আৰু আমি তাতে অকণমান বহি মেলি ভিডিঅ' কৰিলোঁ লগতে কেইটামান ৰিলছো বনালোঁ আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰিব সংগীতাছ ব্লগ এণ্ড ডেকৰ ডায়েৰিজ বুলি আছে আৰু তাতো মই সৰু সুৰা ডেকৰেশ্যনবোৰ আপলোড কৰি থাকোঁ চেক কৰিব পাৰিব আৰু আজিৰ ব্লগটো এনেদৰে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্টত জনাব পুনৰ লগ পাম নতুন এটা ব্লগৰ সৈতে সকলো সুস্থ থাকক কুশলে থাকক আজিলৈ বাই বাই